মামা আমাক স্কুটি পিছত দিব আমাক প্ৰথমে ৰাস্তাটো দিয়ক আমাক ফি চাউল দিছে ফি চাউল দিলে কি হ'ব আমি মেখেলা দাঙি দাঙি মাইকী মানুহে চাউল আনিব লাগে আমাৰ লাজ লাগে মামা আমাক স্কুটি পিছত দিব আমাক প্ৰথমে ৰাস্তাটো দিয়ক আমাক আমি এতিয়া স্কুল যাবৰ কাৰণে আমাক বহুত অসুবিধা হৈছে এইটো ৰাস্তা দেখিছে আপুনি আমি হাতত চেণ্ডেল লৈ যাব লগা হৈছে সিদিনা আমি পৰিলোঁ গৈ পেলাহেনি চেণ্ডেল লৈ গৈছিলোঁ চেণ্ডেল পিন্ধি গৈছিলোঁ পিছল খাই পৰিলোঁ আৰু গোটেই কিতাপ চিতাপ তিতি সেইদিনাখনি পৰীক্ষাও হৈ আছিলে যেনে পৰীক্ষাও হৈ আছিলে আমাৰ এতিয়া পৰীক্ষা চলি আছে আমি এতিয়া যাব পৰা নাই পৰীক্ষা দিবলৈ বহুত অসুবিধা হৈছে আমাক ৰাস্তাটো লাগে আমাক ফি চাউল দিছে ফি চাউল দিলে কি হ'ব আমি মেখেলা দাঙি দাঙি মাইকী মানুহে চাউল আনিব লাগে যা যা মতা মানুহ না মাইকী মানুহ যাব লাগে মেখেলা দাঙি দাঙি বা আছে বজনা আছে শহু শাহু আছে আমাৰ লাজ লাগে কিন্তু তেওঁলোকো আমাক দেখি লাজ লাগিব নিশ্চয় তেওঁলোকো আমাক দেখি লাজ লাগিব লাগে আমাৰ লাজ লাগে নহয় তেওঁলোকৰ লাজ নালাগে আমি গম নাপাওঁ কিন্তু দেই আমাৰ হ'লে লাজ লাগে সেইগতে যাবলৈ হ'লে আমি গাঁৱলীয়া মানুহ গতিকে আমাৰ মান সন্মান আছে আমি বা বজনা মানিব লাগে কিন্তু আজিকালি নেমানিব পাৰে কিন্তু আমি অতীজৰ পৰা বা বজনা এইবোৰ চব মানিব লাগিব ডাঙৰ সৰু বুলি মানিব লাগিব গতিকে তেখেতকো আমি ডাঙৰ বুলি মানি আছোঁ কাৰণ আমাৰ আমি ল'ৰা ছোৱালীয়ে যেনেকৈ আমাক মাক দেউতাকক মানে আৰু আমিও তেখেতক তেনেকৈ মানিছোঁ গতিকে তেখেতে সেই কথাখিনি বুজি পাব লাগিব মই টাইমেটৰ যোগেদি আমাৰ হিমন্ত মামাক এটাই অনুৰোধ জনাব বিচাৰিছোঁ যে আমাৰ এই আমগুৰি সমষ্টি বৰুৱালী পঞ্চায়তৰ এই 3 নম্বৰ ৱাৰ্ডৰ যিটো ৰাস্তাটো অকণমান ভাল কৰি দিবলৈ আমি অনুৰোধ জনাইছোঁ যিটো জৰাজীৰ্ণ অৱস্থা হৈ আছে সকলোৱে দেখিছে আৰু ভাতঘৰ বুলি কৈছোঁ প্ৰতিভা হাজৰিকা দেৱৰ ভাতঘৰ এখন গাঁও এই 3 নম্বৰ ৱাৰ্ডটো ভাতঘৰ তেওঁ আহি থাকে সম্পূৰ্ণ আহে সদায় আহে ন খাবলৈ আহে ন ভূঁই ৰুবলৈ আহে কিন্তু এতিয়া ন ভূঁই ৰুবলৈ তেওঁ আহক ৰাস্তাৰ বিষয়ে মানে কি ক'ম ক'বলৈ মানে আমাৰ লাজ লগা অৱস্থা কিন্তু আগতো আমি কি হ'ল আমাৰ ক'বলৈ হ'লে আমাৰ প্ৰথম কৈ আছে আমাৰ প্ৰতিভা হাজৰিকাৰ হ'ল আমাৰ বিধায়ক নহয় আমাৰ তেওঁ একেবাৰে ঘৰুৱা মানুহ তেওঁ এখন গাঁও নিজৰ গাঁৱৰ নিচিনা এখন গাঁও যিখন গাঁৱত যিকোনো এটা অনুষ্ঠান হ'লেই তেওঁক আমি মাতোঁ আহে তেওঁ আহে থাকেহি ইয়াত আমি যিকোনো অনুষ্ঠানত তেওঁ আহে তেওঁ দেখিছে দেখা পিছত আজি যোৱা আপোনাৰ ইলেকশ্যন বিধানসভা যিটো ইলেকশ্যনৰ টাইমত আপোনাৰ দুই পিনৰ পৰা আধা হিলা কৰিলে এইফালৰ পৰাও লগালে এখন ফ্লক এইপিনৰ পৰা এখন ফ্লক দুই পিনৰ পৰা আধা হিলা কৰিলে তাৰপৰা জে চি বি লগে ৰাস্তাটো আমাৰ ভোটৰ প্ৰলোভনত কৰিলে তেওঁ কিন্তু সেইটো কৰিব নালাগিছিলে তেওঁ ভুল কৰিলে ভাবিছে যে যিটো তেওঁ কাম কৰিছে দুইফালৰ পৰা আধা হিলা কৰাটো আমি ইমান গাঁৱৰ জনসাধাৰণ আজিৰ যুগত ইমান বুৰ্বক নহয় ইমান নজনা নহয় তেওঁ এখন স্কুল এইপিনে এখন এল পি এইপিনে এখন এম ই দুখনকৈ স্কুল এইটো হ'ল এটা ভোটৰ চেণ্টাৰ আমাৰ গাঁওখনত আছে আপোনাৰ 1000 ওপৰত ভোট আমি এই ভোট দি তেওঁক আমি জয়যুক্ত কৰি আমাৰ ইয়াৰ পৰা বিপুল ভোটত তেওঁ আমাৰ এইটো চেণ্টাৰতে অধিক ভোট পায় তেওঁ হয়তো জানে কিন্তু জানি শুনিও তেওঁ যিখিনি কাম কৰিছে আমি অতি লজ্জিত কাৰণ ভোট বেংক হিচাপে আমাক ব্যৱহাৰ কৰিছে আমাৰ গাঁওখনক প্ৰথম কথা দেই ভোট বেংক হিচাপে আমাক ব্যৱহাৰ কৰি আছে ভোটৰ আগত আহি আজি কেইবছৰ আছে কাইলৈ পৰহিলৈ আকৌ বিধানসভা হ'ব হ'ল